কেন্দ্ৰৰ যোগান ধৰা ঘেহু হৰলুকি হয় বচা বচা মিলত মিলৰ পৰা সমবায়লৈ গৈ নাপায় এটা মিলৰ পৰা পুনে পুনে মুকলি বজাৰত বিক্ৰী হয় যোগান বিভাগৰ এটা নিউজ 18ৰ অনুসন্ধানত চাঞ্চল্যকৰ তথ্য হয় ৰাজ্যত পোহৰলৈ আহিছে মন্ত্ৰী ৰঞ্জিত দাসৰ ব্যাগুম যোগান বিভাগৰ কোটিটকীয়া আটা কেলেংকাৰী বিভাগীয় মন্ত্ৰীয়ে কাগজে পত্ৰই যোগান ধৰা তথ্যৰ সৈতে সম্পূৰ্ণ বিপৰীত খাদ্য আৰু অসামৰিক যোগান বিভাগৰ তথ্য বিভাগীয় তথ্য অনুসৰি যোগান বিভাগে মাহিলী 5,516 মেট্ৰিক টন আটা যোগান ধৰে গ্ৰাহকক অসমৰ 17খন জিলাত যোগান বিভাগে যোগান ধৰে আটা পিছে চৰকাৰে যোগান ধৰা আটা নাপায় গ্ৰাহক যি কথা ইতিমধ্যে নিউজ 18ত ধাৰাবাহিক বাতৰিত প্ৰকাশ পাইছে আমি যোৱা মাহতো পোৱা নাই তাৰ আগতে পাইছিলোঁ তো মাজে মাজে আটাও নাপাওঁ এজন মানুহৰে নোকোলায় আচলতে 300 গ্ৰাম আটা এক মাহত তাকো পিছে কলৈ যায় কেন্দ্ৰৰ যোগান ধৰা মাহিলী 5,516 মেট্ৰিক টন ঘেঁহু ৰাজ্যৰ ঘেঁহুৰ পৰা আটা উৎপাদন কৰিবলৈ যোগান বিভাগৰ আছে মুঠ 47টা নিৰ্বাচিত মিল এই মিলসমূহতে ঘেঁহুৰ পৰা আটা তৈয়াৰ কৰে যোগান বিভাগে নিয়ম মতে এই মিলসমূহৰ পৰা আটা প্ৰেৰণ কৰিব লাগে সমবায় সমিতিসমূহলৈ সমবায়ৰ পৰা সুলভ মূল্যৰ দোকানলৈ আৰু তাৰ পৰা ৰেচন কাৰ্ডৰ গৰাকীয়ে লাভ কৰিব লাগে আটা পিছে হিতাধিকাৰীয়ে আটা পোৱাৰ আগতে মিলৰ পৰাই অন্তৰ্ধান হয় ৰাজ সাহাৰ্যযুক্ত আটাৰ মিলৰ পৰা আটা কোনে কলৈ নিছে সেই তথ্য কোনো পধ্যে নিদিয়ে মিলসমূহ ৰাজ্য চৰকাৰৰ যোগান বিভাগৰ পৰা আহে ঘেঁহু কিন্তু সেয়া আটা হৈ নপৰে হিতাধিকাৰীৰ হাতত কিয় সেয়া জানিবলৈ আমি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট তৈয়াৰ কৰিবলৈ নিউজ 18ৰ ফালৰ পৰা আহি উপস্থিত হৈছিলোঁ বিভিন্ন মিলত কিন্তু এই মুহূৰ্তত যিহেতু মালিক পক্ষই কোনো ধৰণৰ এই সন্দৰ্ভত নুখুলে মুখ মাহিলী কেন্দ্ৰৰ পৰা লাভ কৰা ঘেঁহু আৰু উৎপাদিত আটাৰ তথ্য দিয়াৰ সাহস নাই এইসমূহ মিলৰ অৰ্থাৎ যোগান বিভাগৰে মিলি আটা হৰলুকি কৰাত ব্যস্ত এইসমূহ তথ্য অনুসৰি কেন্দ্ৰই যোগান ধৰা ৰাজ সাহাৰ্যযুক্ত আটাৰ মূল্য 10 টকা বিপৰীতে মুকলি বজাৰত প্ৰতি কেজি আটাৰ দাম 35ৰ পৰা 45 টকা তেনে সময়ত যদি ৰাজ সাহাৰ্যযুক্ত আটা বন্ধ কৰি মুকলি বজাৰত 20-25 টকা মুনাফাত বিক্ৰী কৰে তেন্তে মাহিলী কোটি কোটি টকা সংগ্ৰহ কৰে মিল এই মিলসমূহৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিভিন্ন দল সংগঠন যিয়ে চলাই আছে ফ্ল'ৰ মিল তেওঁক পেট ডাঙৰ কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে কোনোবাখিনি আপুনি মাঘেইটাৰ কথাটো কৈছোঁ গুপ্তা বুলি কোনোবা এজনৰ কথা যে কৈছোঁ ইয়াৰ মালিকবিলাক তিনিচুকীয়াৰ যিকেইটা মিল তেওঁ বণিক গোষ্ঠীক পেট ডাঙৰ কৰিবৰ কাৰণে সাধাৰণ জনগণক তেজ হিবৰ কাৰণে গোটেই আটাৰ কোটি কোটি টকা লুণ্ঠনটো কৰোৱাই থকা হৈছে আৰু ডাঙৰ ডাঙৰ বিষয়াবিলাকে ভাল ভাল সিংহ ভাগ এটা পাইছে যাৰ কাৰণে তেওঁলোকে তদন্ত দিয়ে এই স্বপ্নীল পাল বুলি কোৱা ডিচিজনৰ ওপৰতো সন্দেহ আছে তেওঁ কিবা কৰি ইয়াৰ পৰা আটাৰ যিটো 2 নম্বৰী হৈছে ভাল অংশ পাইছে নেকি যদি পোৱা নাই একচন লোক চৰকাৰৰ নিৰ্বাচিত মিলৰ বিৰুদ্ধে অভিযোগ উত্থাপনৰ পিছত এইসমূহ প্ৰতিষ্ঠানৰ বিৰুদ্ধে এতিয়া কিবা ব্যৱস্থা ল'বনে ৰাজ্যৰ যোগান বিভাগে বছৰ বছৰ ধৰি সকলোৰে জ্ঞাতসাৰি হৈ অহা এই দুৰ্নীতি আৰু লুণ্ঠন বন্ধ কৰিব পাৰিবনে ৰাজ্য চৰকাৰে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ